আপোনালোকে চাই আছে খগেন্স ব্লগ লৈ আপোনালোক সকলোকে স্বাগতম জনালো। বন্ধুসকল, আজি বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ। আপোনালোকে ভাবিছে আজি কৰবাত গৈ মই ভিডিঅ' আপোনালোকক দেখাম, কিন্তু নহয়, ঘৰতে আজি আপোনালোকলৈ বেলেগ এটা ভিডিঅ' আগবঢ়াইছো। আপোনালোকে খালি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। মই আপোনালোকক কৈছো যে এই ভিডিঅ'টো সম্পূৰ্ণ ব্যক্তিগত, ইয়াত কোনো ৰাজনীতি কথা নাহে, কিন্তু মই চৰকাৰৰ বিষয়ে ক'বলৈ লৈছো। আপোনালোকে সকলোৱে গম পাইছে যে বিজেপি চৰকাৰ অসমত আকৌ এবাৰ গঠন হ'ব। চৰকাৰখনলৈ মোৰ এটাই অনুৰোধ, যাতে দেশখনৰ ভৱিষ্যত উন্নতি হয়। উন্নতি কেনেকৈ হ'ব? ধৰক এতিয়া মই ৰাস্তা ঘাটৰ কথাই ক'লোঁ। ৰাস্তা ঘাট চৰকাৰে বনাইছে ঠিকেই, আঁচনিও ঠিকমতেই দিছে, কিন্তু আঁচনিমতে কামটো নহয়গৈ। গতিকে আপোনালোকে এই কথাটোৰ সম্পূৰ্ণ গুৰুত্ব দিব লাগিব। চাওক, সেই পাৰ্চেণ্টেজৰ ভাগ দুই ভাগ তিনি ভাগ ভাগ হৈ গুচি যায়, ফলত ৰাস্তাটোৰ কাম সম্পূৰ্ণ নহয়গৈ। এইবিলাক চৰকাৰে নিজেই দৃষ্টিগোচৰ কৰিব লাগিব। আৰু চাওক, শিক্ষা ব্যৱস্থা, বৰ্তমান শিক্ষা ব্যৱস্থা এনেকুৱা হৈছে, মই নিজে দেখা কেইখনমান স্কুল আছিলে, সেই স্কুলকেইখনত কি হয়, ছাত্ৰৰ সংখ্যাতকৈ শিক্ষকৰ সংখ্যা বেছি। আকৌ কিছুমান স্কুলত আকৌ এনেকুৱা হৈছে, ছাত্ৰ ছাত্ৰীৰ সংখ্যা বেছি কিন্তু শিক্ষক কম, পঢ়ুৱাই পিনি ক্লাছ শেষ কৰিব নোৱাৰেগৈ। গতিকে এইবোৰ কথাত চৰকাৰে গভীৰ চিন্তা কৰিব লাগিব, ভালকৈ গুৰুত্ব দিব লাগিব, তেতিয়াহে দেশখন ভাললৈ আগুৱাই যাব। চৰকাৰে চহৰ অঞ্চলত যিমান গুৰুত্ব দিছে, কিন্তু গাঁৱৰ অঞ্চলত সিমান গুৰুত্ব দিয়া নাই। গাঁও আৰু চহৰ সকলোতে সমানে যদি গুৰুত্ব দিয়ে, তেতিয়াহে অসমৰ সকলো জেগা উন্নতি হ'ব। আৰু এই কথাত চৰকাৰে নিজেই গুৰুত্ব দিব লাগিব। অকল পঞ্চায়তৰ ওপৰত দায়িত্ব জাপি দিলেই কাম সমাধান নহয়। এতিয়া আহোঁ মূল কথালৈ। এতিয়া কথা হ'ল, আপোনালোকে যিখন থাম্বনেইল দেখি এই ভিডিঅ'টো ক্লিক কৰিছে, সেই কথাটো হ'ল যোৱা 3 তাৰিখে ডিম্পু বৰুৱাই এটা ভিডিঅ' আপলোড কৰিছিল। মই ডিম্পু বৰুৱাৰ ছাবস্ক্ৰাইবাৰ আৰু তেওঁৰ ভিডিঅ' মই প্ৰায়ে চাওঁ, আৰু সেইটো ভিডিঅ' মই চাইছিলোঁ। আৰু সেই ভিডিঅ'টোত তেওঁ যিখিনি কথা কৈছে, সেই কথাখিনি মোৰ সম্পূৰ্ণ একমত। কাৰণ তেওঁ চৰকাৰক এটা উপদেশ দিছে, সেই উপদেশখিনি সঁচাকৈ শলাগিবলগীয়া। মই ভাল পাইছোঁ চাই, আৰু সেইকাৰণে মই তেওঁক ধন্যবাদ দিছোঁ। কিন্তু ভিডিঅ'টো চাই এটা কথাত মই বিশেষকৈ ক'বলগীয়া হ'ল, তেওঁ ভিডিঅ'টোত কৈছে যে ভিডিঅ'টো নিজেই চাই, আৰু চৰকাৰখনৰ এটা মূৰ্খামিৰ কাৰণে এইটো কৰিব ভিডিঅ'টো দেখিলেই নহয়। সেই ভিডিঅ'টোত ডিম্পু বৰুৱাই চৰকাৰখনৰ মূৰ্খামি শব্দটো প্ৰয়োগ কৰিছে। কথাটো বুজি পাইছেনে? তেওঁ চৰকাৰখনৰ মূৰ্খামি শব্দটোৱে কি ক'ব বিচাৰিছে? অসমৰ জনসাধাৰণে ভোট দি সেই চৰকাৰখন পতা নাই জানো? গতিকে অসমৰ গোটেই মানুহখিনি মূৰ্খ নেকি? কথাটো চিন্তা কৰি চাওকচোন। এই শব্দটোৱে এইটোকে ক'ব বিচাৰিছে নি যে গোটেই অসমৰ মানুহ মূৰ্খ? তেওঁ এই শব্দটোৰ ঠাইত বেলেগ শব্দ ব্যৱহাৰ কৰিব পাৰিলেহেঁতেন। কিন্তু তেওঁ এজন অসমৰ বিখ্যাত ইউটিউবাৰ হিচাপে তেওঁ কিন্তু এই কথাটো জনা উচিত আছিল। বাৰু যি কি নহওক, তেওঁ যিখিনি কথা চৰকাৰক উপদেশ দিলে, এই কথাখিনি কিন্তু বহুত বহুত ভাল কথা। মই তেওঁক আকৌ শলাগ লৈছোঁ। ডিম্পু বৰুৱাৰ এই ভিডিঅ'টো চাই মই বহুত ভাল পালোঁ। আৰু আপোনালোকে বেয়া নাপাব মই এই শব্দটো কৈ দিয়াৰ কাৰণে, এইটো কিন্তু মই নকৈ নোৱাৰিলোঁ। লগতে ময়ো এটা কথা চৰকাৰলৈ অনুৰোধ কৰোঁ, লখিমপুৰখন অন্য জিলাতকৈ বহুত পিছ পৰি আছে, আৰু বহুত গাঁৱৰ ভিতৰৰ ৰাস্তা বনিবলৈ এতিয়াও আছে, আৰু বহুত কিবা কিবি কৰিবলৈ আছে। চৰকাৰে যাতে এই লখিমপুৰ জিলাখনৰ ওপৰত এইবাৰ অকণমান গুৰুত্ব দিয়ে। আৰু ভিডিঅ'টো কৈ থাকিলেতো শেষ নহয়, আৰু বিশেষ দীঘলীয়া নকৰোঁ। ডিম্পু বৰুৱাৰ এই কথাটো কোৱাৰ কাৰণে কোনেও যাতে বেয়া নাপায়। আৰু আজিলৈ ভিডিঅ'টো ইমানেই, ধন্যবাদ।